Moscow Batrile Swagotom Aramhonite big breaking news. APSC Kalenkari Hastir Miad Kukona Korahuse, ADO Nijukti Kalenkari Hastir Miad Kukona Korahuse, Rakesh Palak Soddhobosor Karadondo, Punar Koswe Muhuta, Rakesh Palak Soddhobosor Karadondo, Rakesh Palak Logote Duilak Tokar Jorimona, Hastir Miad Kukona Korise, Bikhadalote, Botris Tuki Habosto Husil, Are Botris Tukir Hastir Miad Kukona Korise Adalote. হাস্তি কিমান হব ঘোষণা কৰিছে ৰাকেশ পালক 14 বছৰৰ কাৰাদণ্ড 2 লাখ টকাৰ জৰিমনা কৃষি উন্নয়ন বিষয়া নিযুক্তি জি কেলেংকাৰী হৈছিল ইয়াত এপিএসসিৰ তেতিয়াৰ সদস্য সামেদুর রহমান আৰু বহন্ত দলেক 10 বছৰৰ কাৰাদণ্ড বিহা হৈছে 10 বছৰৰ কাৰাদণ্ডৰ ওপৰিও 50,000 টকাৰ জৰিমনা আদালতে বিহিছে বিশেষ আদালতৰ ৰায়দান আৰু 29 জনক 4 বছৰৰ কাৰাদণ্ড 10,000 টকাৰ জৰিমনা বিহা হৈছে আন দোষীসকলৰ 4 বছৰৰ কাৰাদণ্ড 10,000 টকা কৈ জৰিমনা আদালতে বিহিছে এপিএসসি কেলেংকাৰী এডিও নিযুক্তিৰ জি কেলেংকাৰী হৈছিল আৰু এই কেলেংকাৰীৰ হাস্তি কাৰকিমান হল কাৰকিমান হ'ব ঘোষণা কৰিছে আদালতে বিশেষ আদালতৰ ৰায় 23 জুলাইত দোষী সাব্যস্ত হৈছিলে ৰাকেশ পাল সহ 32 জন আৰু ইয়াৰে আটাইকেইজনৰে হাস্তি আজি ঘোষণা কৰিছে দুখী হাইবস্ত হৈছিল অল্পনা দেউৰী প্ৰিয়ংকা বৰা দুখী হাইবস্ত হৈছিল মুফিদা বেগম হৈকিয়া প্ৰীতি দাস লগতে দুখী হাইবস্ত হৈছিল 32 জন ইয়াৰে 29 গৰাকী জি এডিও বিখয়া আছিল তেওঁলোকে তেওঁলোকৰ বিৰুদ্ধে জি গুৰুতৰ বা ইগুতে ঘটনাটো জি গুৰুতৰ অভিযোগ টকা দি সাকৰি লোৱাৰ জি অভিযোগ ৰাকেশ পালক 2 লাখ টকাৰ জৰিমনা বিহা হৈছে ৰাকেশ পাল পিএসসিৰ কেলেংকাৰীৰ ৰাকেশ পাল মূল খলনায়ক ৰাকেশ পাল তেওঁৰ হাস্তি ঘোষণা কৰিছে আদালতে 14 বছৰৰ কাৰাদণ্ড আৰু 2 লাখ টকাৰ জৰিমনা ৰাকেশ পালৰ লগতে সামেদুর ৰহমান আৰু বখণ্ড দলে 10 বছৰৰ কাৰাদণ্ড আৰু 50,000 টকা কৈ জৰিমনা বিহা হৈছে 10 বছৰৰ কাৰাদণ্ডৰ লগতে 50,000 টকাৰ জৰিমনা এই দুয়োগৰাকীকে আৰু 29 জনক 4 বছৰৰ কাৰাদণ্ড বিহিছে 10,000 টকাৰ জৰিমনা বিহা হৈছে এই বহুত ডাঙৰ আপডেট ডাঙৰ খবৰ এই মুহূৰ্তত আমি আমাৰ দৰ্শকক জনায় আছো ৰাকেশ পালক 2 লাখ টকাৰ জৰিমনাৰ লগতে 14 বছৰৰ কাৰাদণ্ড আদালতে ঘোষণা কৰিছে Rakesh Pal, the leader of the government, got the consecutively hobo, total to consecutive hole, Supreme Court ruling as they had 14 years to be Sivonore, got 14 years to Tot Hakibo like it was a lot. He took Potata. Seven years, ten years. So, APSC কেলেংকাৰীত যি সংগঠিত হৈছিল অসমত কেবাটাও বিভাগত সংগঠিত হৈছিল আৰু কিখি উন্নয়ন বিষয়ৰ নিযুক্তিৰ ক্ষেত্ৰত 2013 চনত যেতিয়া আসলে ৰিক্ৰুটমেন্ট হৈছিল সেই ৰিক্ৰুটমেন্টত জালিয়াতিৰে একাংশ লোকক বক্ৰপথৰে চাকৰি দিছিল আৰু প্ৰথম অৱস্থাত 43 গৰাকী লোকক অভিযুক্ত কৰি ভঙাগৰ থানা 2017 চনত এটা গুছৰ দিয়া হৈছিল আৰু সেই গুছৰটোৰ ভিত্তিত বিঘৰিন ধৰি প্ৰক্ৰিয়া চলিছিল বিচাৰ প্ৰক্ৰিয়া চলিছিল আৰু চলাৰ অন্তত আজি ৰাকেশ পালক
চৈধ্য বছৰৰ কাৰাদণ্ড ঘোষণা কৰিছে। ইতিমধ্যে আমাৰ দৰ্শকসকলক আমি জনাইছোঁ আৰু 2 লাখ টকাৰ জৰিমনা বিহিছে। একেদৰে তেওঁৰ লগতে থকা দুজন কুখ্যাত সদস্য বুলি ক'ব লাগিব, এ পি এছ চিৰ সেই সময়ৰ দুজন কুখ্যাত সদস্য আছিলে বসন্ত দলে আৰু ছামেদুর ৰহমান, এওঁলোক দুজনকো জৰিমনা বিহিছে। ইতিমধ্যে তেওঁলোকক 10 বছৰ কাৰাদণ্ড বিহা হৈছে আৰু 50,000 টকা জৰিমনা বিহিছে। লক্ষণীয়ভাৱে এই গোচৰটোত সাঙুৰ খাই থকা 11 জন লোকক দোষমুক্ত করা হয়েছে। ইয়াৰে 6 গৰাকী প্রার্থী আছিল আৰু 5 গৰাকী আছিলে মধ্যভোগী, অর্থাৎ রাকেশ পাল এণ্ড কোম্পানীৰ সৈতে মিলি তেওঁলোকে চাকৰি দৰদাম কৰিছিল আৰু সেই চাকৰি দৰদাম কৰাৰ মাজৰে আছিল 5 জন লোক, যিকেইজনক হয়তো তথ্য আৰু প্ৰমাণৰ অভাৱত তেওঁলোকক দোষমুক্ত কৰিবলৈ বাধ্য হ'ল। কথা হৈছে যে 2013 চনৰ ৰিক্ৰুটমেণ্টৰ প্ৰচেছৰ ইয়াৰ পূৰ্বেও ৰাকেশ পালে কেইবাটাও দুৰ্নীতি সংঘটিত কৰিছিল, কেইবাটাও কেলেংকাৰিত ইতিমধ্যেই কাৰাবাস খাটি ওলাই আহিছিল মুক্ত আকাশৰ তললৈ। কিন্তু এইবাৰ তেওঁৰ নিস্তাৰ নাই, কাৰণ তেওঁ প্ৰায় 14 বছৰৰ বাবে এইবাৰ কাৰাবাস খাটিবৰ কাৰণে সাজু হ'ব লাগিব, কাৰণ তেওঁ এই এডিঅ' কেলেংকাৰিত এইবাৰ তেওঁ মূৰ্খ অভিযুক্ত হিচাপে তেওঁৰ নাম সাঙুৰ খাইছে আৰু ইতিমধ্যে আদালতে ৰায় প্ৰদান কৰিছে। এতিয়া দেখা গ'ল যে সামগ্ৰিকভাৱে কেৱল প্ৰশাসনিক বিষয়াৰ ক্ষেত্ৰতে নহওক, অন্যান্য যিসমূহ এ পি এছ চিৰ আণ্ডাৰত অনুষ্ঠিত হোৱা যিসমূহ পৰীক্ষা আছিলে বা অসম লোকসেৱা আয়োগে অনুষ্ঠিত কৰা যিসমূহ বিভিন্ন বিভাগৰ পৰীক্ষা আছিল বা বিষয়াৰ পৰীক্ষা অনুষ্ঠিত কৰিছিল, প্ৰতিটো পৰীক্ষাতে ৰাকেশ পাল এণ্ড কোম্পানী, বসন্ত দলে ছামেদুর ৰহমানকে ধৰি এইসকল লোকে মিলি এখন বৃহৎ চাকৰিৰ বজাৰ বহাইছিল। সেই কথা আজি জলদল পটপটকৈ প্ৰমাণ হৈছে, কাৰণ আদালতৰ এই নিৰ্দেশ তেওঁলোকে যথেষ্ট প্ৰমাণ সংগ্ৰহ কৰিছিল। ভগাগড় আৰক্ষীয়ে খুব সক্ৰিয়তাৰে তদন্ত আৰম্ভ কৰিছিল, 2017 চনতে এই গোচৰটো ৰুজু হৈছিল। গতিকে ইয়াৰ পৰা প্ৰমাণ হ'ল যে হয়তো এ পি এছ চিৰ দ্বাৰা অনুষ্ঠিত হোৱা ৰাকেশ পাল সেই সময়ত অধ্যক্ষ হিচাপে থকাৰ সময়ত যিসমূহ বিভিন্ন আইনান বিভাগতো যদি পৰীক্ষা অনুষ্ঠিত হৈছিল সেই পৰীক্ষাসমূহৰ ক্ষেত্ৰতো হয়তো আৰু কেলেংকাৰী কথা নিশ্চিত ৰূপত সেই প্ৰশ্নটোৱে আচলতে যে কিমান কেলেংকাৰী সংঘটিত হৈছিলে। বিষ্ণু, আমাৰ সৈতে আপুনি পোনপটীয়া সম্প্ৰচাৰত থাকক, এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ বীৰেণচি ডেকাৰ সৈতে। বীৰেণচি, শেহতীয়া আপডেট জানিম আপোনাৰ পৰা। নিশ্চয় গিলাচী, ইতিমধ্যে আচলতে আমি সকলোখিনি কথা ইতিমধ্যে আমি জনাইছো যে ৰাকেশ পালক যিহেতু 14 বছৰ কাৰাদণ্ড বিহা হৈছে, যি দুগৰাকী এ পি এছ চিৰ সদস্য বসন্ত দলে আৰু ছামেদুর ৰহমান, তেওঁলোকক 10 বছৰ, আৰু যি কেইগৰাকী এ ডি ৱাই আচলতে টকা দি চাকৰি লৈছিল তেখেতসকল 29 গৰাকী, তেখেতসকলক 4 বছৰ কাৰাদণ্ড বিহা হৈছে। আৰু তেওঁলোকক সমান্তৰালভাৱে ৰাকেশ পালে মুঠ 2 লাখ টকা তেওঁলোকে দিব লাগিব আৰু জৰিমনা দিব লাগিব, বাকীসকলে 50,000 আৰু যিসকল এ ডি আছে তেওঁলোকে 10,000। আৰু দেখা পোৱা গৈছে তেওঁলোকৰ যিটো শাস্তি ঘোষণা কৰা হৈছে, তেওঁলোকৰ যিটো শাস্তি সেই শাস্তি তেওঁলোকে 4 বছৰ, 10 বছৰ বা 14 বছৰ তেওঁলোকে ধাৰাবাহিক তেওঁলোকে কণ্টিনিউ আচলতে তেওঁলোকে কাৰাগাৰত থাকিব লাগিব। তেওঁলোকে সেই ক্ষেত্ৰত তেওঁলোকে কোনো ধৰণৰ আবেদন আদালতত কোনো ধৰণৰ নাকাটিব। আৰু দেখা পোৱা গৈছে যে ৰাকেশ পালক যিহেতু মুঠ 21 বছৰ আচলতে তেওঁ শাস্তি পাব লগা আছিলে, সেই সকলোখিনি কথা যিহেতু আজি বিশেষ ন্যায়াধীকৰণ যে 21 বছৰ তেওঁক আচলতে ঘোষণা কৰা হৈছে, কিন্তু যিহেতু এজন ব্যক্তিক 14 বছৰতকৈ অধিক কাৰাবাস খাটিব নোৱাৰে, গতিকে তেওঁ 14 বছৰ কাৰাবাস খাটিব লাগিব। আৰু বাকী যিসকল এতিয়াও 4 বছৰৰ কাৰণে তেওঁ কাৰাদণ্ড ঘোষণা কৰা আছে, তেওঁলোকে যিহেতু 3 বছৰতকৈ যিহেতু অধিক তেওঁলোকে যিহেতু কাৰাবাস খাটিব লাগিব, কিন্তু তেওঁলোকে এটা সুবিধা থাকিব যে উচ্চ ন্যায়ালয়ত তেওঁলোকে জামিন আবেদন কৰিব পাৰিব, আৰু উচ্চ ন্যায়ালয়ত জামিন আবেদন কৰাৰ ফলত তেওঁলোকে যিধৰণে বিশেষ ন্যায়াধীশ আদালতত তেওঁলোকৰ যিসমূহ তথ্য প্ৰমাণ আছিল বা তেওঁলোকৰ যিখিনি শুনানি আছিল তেওঁলোকৰ বিৰুদ্ধে যিখিনি তথ্য প্ৰমাণ আছিল সেই সকলোখিনি কিন্তু নিৰীক্ষণ হ'ব, ৰিভিউ হ'ব, তাৰ পাছতে তেখেতসকলে জামিন আবেদন পাবনে নাপাব সেই বিষয়ে উচ্চ ন্যায়ালয়ে তেওঁলোকৰ শুনানি গ্ৰহণ কৰিব। কিন্তু সেই শুনানি গ্ৰহণ কৰালৈকে বা তেওঁলোকে আবেদন প্ৰক্ৰিয়া সেই আৰম্ভ কৰালৈকে তেওঁলোকে কেন্দ্ৰীয় কাৰাগাৰত আলহী হৈ থাকিব লাগিব। আৰু যি দুগৰাকী বসন্ত দলে আৰু ছামেদুর ৰহমান, তেওঁলোক যিহেতু সেই সময়ত এ পি এছ চিৰ মেম্বাৰ হিচাপে আছিল, তেখেতসকলে যিহেতু 10 বছৰ কাৰাবাস খাটিব লাগিব। আৰু দেখা পোৱা গৈছে যে ৰাকেশ পালে যিহেতু পূৰ্বতে 5 বছৰ ছমাহ তেওঁ কাৰাবাস খাটিছে, সেই 5 বছৰ সময়ত তেওঁ তাৰ পৰা যিহেতু বিয়োগ হ'ব আৰু তাৰ পাছত তেওঁ যিখিনি হয় সেই সকলোখিনি কাৰাবাস কিন্তু খাটিব লাগিব। আৰু এই ক্ষেত্ৰত দেখা পোৱা গৈছে সকলোখিনি তথ্য যিহেতু 11 গৰাকীক দোষমুক্ত ঘোষণা কৰা হৈছিল 22 জুলাইত, যে তেওঁলোকৰ বিৰুদ্ধে সেই সময়ত বিকাশ পিঞ্চা যিগৰাকী মূল সেই সময়ত অভিযুক্ত হিচাপে ধৰা হৈছিলে, বিকাশ পিঞ্চা কিন্তু তথ্য প্ৰমাণৰ অভাৱত কিন্তু ন্যায়ালয়ে তেওঁক দোষমুক্ত ঘোষণা কৰাব লগা হ'ল। আৰু যিগৰাকী বেদাৰ্থ বিকাশ দাস, তেওঁ যিটো আচলতে গোচৰ তেওঁ গঙাগড় থানাত সেই সময়ত তেওঁ গোচৰ ৰুজু কৰিছিল 2017 চনত, তেওঁ সকলোখিনি কথা স্পষ্ট কৰিছিল যদিও তেওঁ ন্যায়ালয়ৰ লগত যিধৰণে সহযোগিতা কৰিছে, গতিকে তেওঁ সেই গোচৰটোৰ পৰা সেইকাৰণে তেওঁক ৰেহাই দিয়া হৈছে। গতিকে এই মুহূৰ্তত ক'ব পৰা যায় যে এটা ঐতিহাসিক ৰায় দিছে বিশেষ ন্যায়াধীশৰ আদালতে যে এ পি এছ চি কেলেংকাৰীত জড়িত এইসকল 32 বিষয়ে যিধৰণে আচলতে আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটো আজি যিহেতু 22 জুলাইত সেই কথাখিনি কৈছিল আৰু আজি দিনটো একেখিনি কথাকে কৈছে যে সমগ্ৰ বিষয় প্ৰক্ৰিয়াটো যে 88 গৰাকী এ ডি অ'ক সেইসমূহ নিযুক্তি দিয়া হৈছিল, সেই সমগ্ৰ
বিষয়টো চৰকাৰলৈ তেওঁলোকে আদালতৰ ফালৰ পৰা নিৰ্দেশনা দিয়া আছে যে সমগ্ৰ নিযুক্তি প্ৰক্ৰিয়াটো আপোনালোকে পুনৰীক্ষণ কৰক, যদি সেই প্ৰক্ৰিয়াটোত যদি চৰকাৰে ইচ্ছা কৰে যে সেই গোটেই 88গৰাকীক আচলতে চাকৰিৰ পৰা বৰ্খাস্ত কৰি দিব কাৰণে তেখেতসকলে চৰকাৰক এই মুহূৰ্তত এটা নিৰ্দেশনা দিছে, গতিকে চৰকাৰে এই ক্ষেত্ৰত কি ব্যৱস্থা লৈছে সময় লৈছে। হয় হয়, এই মুহূৰ্তৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ, সেই বিষয়ে আপোনাৰ পৰা আৰু অধিক কিছু তথ্য জানিবলৈ বিচাৰিম। এই নিৰ্দেশনাটোত কি কি আছে বা কি ধৰণে আচলতে আদালতে চৰকাৰক কৈছে? অ, নিশ্চয়কৈ গীতাশ্ৰী, যে 288 পেজৰ এই নিৰ্দেশনাত এইটোৱে কোৱা হৈছে যে সেই সময়ত যিহেতু 88গৰাকী এডিঅ যিহেতু চাকৰি পাইছিল, গতিকে সমগ্ৰ যিটো নিযুক্তি প্ৰক্ৰিয়া সেই নিযুক্তি প্ৰক্ৰিয়াটোতে আচলতে বেমেজালি যিহেতু সৃষ্টি হৈছে, এনেকুৱা এজন প্ৰাৰ্থী নাই যিজন প্ৰাৰ্থীয়ে টকা নিদিয়াকৈ চাকৰি লোৱা নাই, গতিকে একাংশৰ বিৰুদ্ধে হয়তো তথ্য প্ৰমাণৰ অভাৱ হ'ব পাৰে, কিন্তু সমগ্ৰ প্ৰক্ৰিয়াটো যেতিয়া যিটো বেআইনী এটা প্ৰক্ৰিয়া যথেষ্ট বিসংগতি, সেই কথাখিনি ইতিমধ্যে যিটো আদালতত প্ৰমাণ হৈছে, গতিকে সেই সমগ্ৰ প্ৰক্ৰিয়াটো যদি ৰাজ্য চৰকাৰে যদি এই ক্ষেত্ৰত যদি তেওঁলোকে গুৰুত্ব সহকাৰে লয় যে সমগ্ৰ 2013 চনত নিযুক্তি পোৱা এই 88গৰাকী বিষয়ে যদি তেওঁলোকে বৰ্খাস্ত কৰা যদি এটা ব্যৱস্থা গ্ৰহণ কৰে, নিশ্চয়কৈ তেতিয়াহ'লে যি কেইগৰাকী দোষমুক্ত ঘোষণা হৈছে তেখেতসকলো ইয়াত সাঙুৰ খাব সমগ্ৰ বিষয়টো লগে সমগ্ৰ এডিঅ এই গোচৰটো নিৰীক্ষণ কৰি আছে উচ্চ ন্যায়ালয়, গতিকে এই ক্ষেত্ৰত চৰকাৰলৈকে নিৰ্দেশনা দিয়া হৈছে যে সমগ্ৰ যি নিযুক্তি প্ৰক্ৰিয়াটোক তেওঁলোকক পুনৰীক্ষণ কৰিব দিছে, আৰু যদি চৰকাৰে বিচাৰে যে যি 88গৰাকীয়ে সেইসমূহ নিযুক্তি পাইছিল তেওঁলোকক চাকৰিৰ পৰা আচলতে তেওঁলোকক এই মুহূৰ্তত বৰ্খাস্ত কৰিব পৰা গোটেই ক্ষমতাটো ৰাজ্য চৰকাৰৰ আছে বুলি যিহেতু এই অৰ্ডাৰটোত কোৱা হৈছে। হয়, খুব গুৰুত্বপূৰ্ণ কথা আপুনি এই মুহূৰ্তত জনাইছে। আৰু বীৰেণ সিং, লগতে যদি আপুনি চোৱা এই মুহূৰ্তত যদি চোৱা যায় হায়াৰ কোৰ্টত আপিল কৰাৰ যিটো এটা প্ৰক্ৰিয়া থাকিব, এই যি 29গৰাকী এডিঅ বা তেওঁলোকে যি কেণ্ডিডেট আছিলে তেওঁলোক প্ৰাৰ্থী এই গোটেই কেলেংকাৰীটো, তেওঁলোকৰ এই প্ৰক্ৰিয়াটো কেনেকুৱা হ'ব যদিহে কৰে হায়াৰ কোৰ্টত যদি তেওঁলোকে আকৌ আপিল কৰে? নিশ্চয়কৈ, আচলতে তেখেতসকলে যিহেতু বিশেষ ন্যায়াধীশ আদালতত আজি যিহেতু তেওঁলোকক শাস্তি ঘোষণা কৰিছে, এই শাস্তি তেওঁলোকে শাস্তিৰ তেওঁলোকে বিৰোধ কৰি আচলতে তেওঁলোকে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব পাৰে যে জামিন আবেদন, প্ৰথমতে তেওঁলোকে অন্তৱৰ্তীকালীন জামিনৰ কাৰণে আবেদন কৰিব আৰু সেই যি আবেদন কৰিব সেই আবেদনক লৈ আচলতে উচ্চ ন্যায়ালয়ৰ হিয়েৰিং হ'ব, যে আচলতে যি বিশেষ ন্যায়াধীশ আদালতে যি ধৰণৰ এটা ৰায় দিছে সেই ৰায়টোত আচলতে কি কি তথ্য আছিল, কি কি প্ৰমাণ আছিল বা কিমান কেইজনক যি সাব্যস্ত হয় সকলোখিনি তেওঁলোকে ৰিভিউ কৰিব, তাৰ পাছতহে তেওঁলোকৰ যি অন্তৱৰ্তীকালীন জামিনৰ বাবে আবেদন কৰিব সেই আবেদনৰ শুনানি হ'ব, যদি সেই শুনানিত যদি তেওঁলোকৰ অধিবক্তাই যদি তেওঁলোকৰ বিৰুদ্ধে যিখিনি তথ্য প্ৰমাণ আছে বা ইয়াৰ পূৰ্বে যিহেতু অংশুমান বৰা তেওঁলোকৰ যিসকল প্ৰায় 10গৰাকী প্ৰাৰ্থী তেওঁ অধিবক্তা আছিল, তেওঁ কৈছিল যে যিগৰাকী প্ৰাৰ্থী আচলতে গোচৰটোত তেওঁ আবেদন কৰিছিল গোচৰটো তৰিছিল তেওঁ আদালতৰ এটা কথা জনাইছিল যে টকা দি তেওঁ সেই চাকৰিটো লৈছে, কিন্তু সেইগৰাকী প্ৰাৰ্থীক কিন্তু আদালতে দোষমুক্ত তেওঁক গোটেই গোচৰটোৰ পৰা ৰেহাই দিয়া আছে, গতিকে সেইটো এটা বেমেজালি আছে বুলি তেওঁলোকৰ অধিবক্তাই সেইদিনাখনে আচলতে তেওঁক অপোজ কৰিছিল, যে সেই সকলোখিনি কথা যেতিয়া উচ্চ ন্যায়ালয়ত তেওঁলোকে উপস্থাপন কৰিব তাৰ পাছত সেই সমগ্ৰ বিষয়টোক লৈ তেওঁলোকৰ মাজত শুনানি হ'ব আৰু সেই শুনানি অন্ততে হয়তো এই 29গৰাকী বিষয়ে তেওঁলোকে জামিন পাব নে নাপাব সেই বিষয়টো আচলতে নিৰ্ধাৰণ কৰিব। নিশ্চয়কৈ, আপুনি আমাৰ সৈতে থাকক পোনপটীয়া সম্প্ৰচাৰত। বিষ্ণু আমাৰ সৈতে আছে নিউজ ৰুমৰ পৰা। বিষ্ণু শইকীয়া, পুনৰ আপোনাক সংযুক্ত হৈছোঁ আপোনাৰ সৈতে। বিষ্ণু, এই গোটেই ঘটনাটোত আমাক বাকী কথাখিনি আচলতে আইনৰ যিখিনি কথা বা যিখিনি আজি ৰায়দানটোত কি কি আছে গোটেইখিনি কথা কোৱা হৈছে। 88গৰাকী তেতিয়া নিযুক্তি লাভ কৰিছিলে 2013 চনত সেই নিযুক্তি, আৰু তেতিয়াই যেতিয়া পোহৰ লৈছিলে ডিব্ৰুগড়ৰ পৰা যি গোচৰ ৰুজু হৈছিলে ভঙাগড়ত ভঙাগড় থানাত, আৰু তাৰপিছতে গোটেইখিনি আজি শাস্তি ঘোষণা কৰা হৈছে। বিষ্ণু, পোনপটীয়াকৈ চাবলৈ গ'লে চৰকাৰলৈও কিছু নিৰ্দেশনা দিয়া হৈছে বা চৰকাৰকো কোৱা হৈছে যদি তেওঁলোকে চৰকাৰে যদি ভাবে গোটেই নিযুক্তি প্ৰক্ৰিয়াটোত আকৌ পুনৰকৈ তেওঁলোকে চাবলৈ বিচাৰে, কিন্তু এটা কথা প্ৰমাণিত হ'ল বা কিমান পৰ্যায়ৰ খেলিমেলি হৈছিলে বিষ্ণু, আপুনি যদি বীৰেণ কথাখিনি ইতিমধ্যে শুনিছে কি পৰ্যায়ৰ খেলিমেলি হৈছিলে, কি পৰ্যায়ত আচলতে এখন চাকৰিৰ বজাৰ মিলিছিলে, আজিৰ এই 22 জুলাইৰ ৰায় আৰু আজিৰ এই শাস্তিৰ ঘোষণা গোটেইখিনি আচলতে পোহৰলৈ আনিছে। চাওক, আপুনি ইতিমধ্যে আমাৰ সতীৰ্থ বীৰেণে কৈছে যে প্ৰায় 88গৰাকী প্ৰাৰ্থীক নিযুক্তি দিয়া হৈছিল সেই সময়ত এডিঅ হিচাপে, এগ্ৰিকালচাৰ ডেভেলপমেণ্ট অফিচাৰ হিচাপে, তাৰ ভিতৰত 43গৰাকী প্ৰাৰ্থীৰ বিৰুদ্ধে অভিযোগ অনা হৈছিল দিছপুৰ থানাত, অৰ্থাৎ প্ৰায় 50% বুলি ক'লেও ভুল কোৱা নহ'ব, প্ৰায় 50% প্ৰাৰ্থীয়েই জালিয়াতি বা বক্ৰপথেৰে চাকৰি লৈছিল এডিঅ'ৰ বা কৃষি উন্নয়ন বিষয়াৰ। গতিকে চিন্তা কৰক যে কি ধৰণে আচলতে চাকৰিৰ এখন বজাৰ মুকলি কৰিছিল, আৰু সেই সময়ত কিন্তু বহুকেইজন সেই সময়ৰ চৰকাৰৰ বহুকেইজন প্ৰভাৱশালী মন্ত্ৰীৰ নামো উচ্চাৰিত হৈছিল যে মন্ত্ৰীৰ থ্ৰুৱেদি গৈ APSCত পইচা দি বক্ৰপথেৰে চাকৰি লৈছিল, বা এই প্ৰক্ৰিয়াটোত কেইবাজনো মন্ত্ৰী বা বিভিন্ন ধৰণৰ ৰাজনৈতিক প্ৰভাৱশালী নেতাৰ নামো সেই সময়ত সাঙুৰ খাইছিল। কিন্তু তদন্ত প্ৰক্ৰিয়া যেতিয়া আগবাঢ়িল ভঙাগড় থানাত, যেতিয়া 2017 চনত যেতিয়া গোচৰ তৰিলে 159/2017, তাৰপিছত, কাৰণ আমি আগতেও কৈছোঁ যে 2013 চনতে ৰিক্ৰুইটমেণ্ট হৈছিল কিন্তু গোচৰ তৰিছিলে, তাৰপিছত
2017 চনত আৰু যেতিয়া তদন্ত কৰিলে কৰাৰ পিছত লাহে লাহে বহুকেইটা তথ্য বিস্ফোৰক তথ্য পোহৰলৈ আহিল আৰু পৰৱৰ্তী সময়ত এই গিছৰত আকৌ গ্ৰেপ্তাৰ হৈছিল ৰাকেশ পাল সামেদুৰ ৰহমান বসন্ত দলকে ধৰি কেইবাজনো লোক কিন্তু তথ্য প্ৰমাণৰ অভাৱত বহুকেইজন লোকক ইতিমধ্যে আদালতে শাস্তিৰ পৰা ৰেহাই দিছিল তাৰ মাজতে এটা কথা দেখা গ'ল যে পাঁচজন মধ্যভোগীক শাস্তিৰ পৰা ৰেহাই দিবলৈ বাধ্য হৈছিল আদালতে কাৰণ তেওঁলোকৰ বিৰুদ্ধে কোনো ধৰণৰ তথ্য প্ৰমাণ নাছিল গীতাশ্ৰীৰ আপুনি কোৱাৰ দৰে যে কি ধৰণে আচলতে চাকৰিৰ বজাৰ মেলিছিল আৰু সেই সময়ত এ পি এছ চি বুলি ক'লে আচলতে কি ধৰণৰ এখন বজাৰ চলিছিল সেয়া এই ধৰ আজিৰ যি গোচৰৰ ৰায়দান কৰিলে বিশেষ ন্যায়াধীশৰ আদালতে ইয়াৰ পৰা স্পষ্ট হয় যে সেই সময়ত চৰম অৰাজকতা চলিছিল আৰু এ পি এছ চিৰ যিসমূহ বিভাগত বা অন্যান্য বিভাগত যিসমূহ চাকৰি পৰীক্ষা পাতিছিলে নিয়োগ পৰীক্ষা পাতিছিলে প্ৰতিটো পৰীক্ষাতে আচলতে এনেধৰণৰ এটা বৃহৎ বেমেজালিৰ সৃষ্টি হৈছিল বা কেলেংকাৰীৰ সৃষ্টি হৈছিল আজি যদি চাবলৈ যায় কেৱল কৃষি বিভাগেই নহয় অন্য বিভাগতো হয়তো এনেকুৱা ধৰণৰ ঘটনা যে সংঘটিত হৈছিল সেয়া আপুনি নস্যাত কৰিব নোৱাৰে কাৰণ সেই সময়ত যিহেতু 2017 চনত কৃষি বিভাগৰ এডিঅ'ৰ কাৰণে অভিযুক্তসকলৰ নামসহ প্ৰকাশ কৰি এজন ব্যক্তিয়ে গোচৰ তৰিছিল যাৰ বাবে এই সমগ্ৰ কেলেংকাৰীৰ কথা পোহৰলৈ আহিছিল ইয়াৰ পূৰ্বে যদি আমি চাওঁ যে এ পি এছ এ হওক বা এ চি এছ এ হওক বা এলাইট ছাৰ্ভিচৰ অন্যান্য যিসমূহ বিষয়বাব আছিলে সেইসমূহৰ ক্ষেত্ৰত যিটো বৃহৎ কেলেংকাৰী অসমত সংঘটিত হ'ল কোনো নোহোৱা নোপোজা ঘটা ভাৰতবৰ্ষৰ কোনো ৰাজ্যতে এনেকুৱা নজিৰ নাই তাৰপিছতে কৃষি বিভাগৰ ঘটনাটো আহিল তাৰপিছতে এনেকুৱা বহুকেইটা বিভাগৰ কিন্তু সন্দেহৰ আঙুলি থাকিল বা আঙুলি টোৱাইছিল কিন্তু পৰ্যাপ্ত অভিযোগ বা তেনেকুৱা ধৰণৰ প্ৰমাণৰ অভাৱত সেই বিভাগসমূহৰ তদন্ত নহ'ল ৰাকেশ পালৰ নেতৃত্বত এনেধৰণে আচলতে প্ৰায় এটা দশক জুৰি অসমত চাকৰিৰ এখন বৃহৎ বজাৰ মুকলি কৰিছিল আৰু যাৰ ফলস্বৰূপে কি হৈছিল সমগ্ৰ প্ৰশাসনিক যিটো ব্যৱস্থা সেই প্ৰশাসনিক ব্যৱস্থাটোত একাংশ অদক্ষ ব্যক্তি নিয়োজিত হৈ আছিল বা এতিয়াও হৈ আছে যিসকলক হয়তো তথ্য প্ৰমাণৰ অভাৱত আদালতে দোষী সাব্যস্ত কৰিব পৰা নাই বা পোহৰলৈ অহা নাই গতিকে সামগ্ৰিকভাৱে যদি চাবলৈ যোৱা যায় তেনেহ'লে অসমৰ যি প্ৰশাসনিক ব্যৱস্থা অসমৰ যি বিভিন্ন বিভাগৰ যিসকল বিষয়া আছে সকলো নহয় একাংশ বিষয়াই হয়তো এনেধৰণে ৰাকেশ পালৰ আশীৰ্বাদত বা কোনো ৰাজনৈতিক নেতা আৰু কোনে কোনে কিমান ডাঙৰ বজাৰখন কিমান ডাঙৰ আছিল এই প্ৰশ্ন কিন্তু সদায় থাকি যাব যে কিমান ডাঙৰ বজাৰ বিৰিঞ্চি আমাৰ সৈতে সংযুক্ত হৈছে বিষ্ণু আমি পুনৰবাৰ সংযুক্ত হৈছোঁ বিৰিঞ্চি অধিবক্তাৰ সৈতে নতুনকৈ কথা পাতিছে কিবা আপডেট নিশ্চয় গীতাশ্ৰী এই মুহূৰ্তত যিহেতু অধিবক্তাসকলে তেওঁলোকৰ নিজৰ নিজৰ যিসকল আচলতে আছিল তেখেতসকল তেওঁলোকৰ আছে আৰু এই মুহূৰ্তত আমাৰ লগত দুগৰাকীকো অধিবক্তাই সমগ্ৰ বিষয়টোক লৈ গোটেই কথাখিনি যে কেনেধৰণে সেই বস্তুটো দোষী সাব্যস্ত কৰা হৈছে কেনেধৰণে তেওঁলোকক শাস্তি ঘোষণা কৰা হৈছে সেই সকলোখিনি কথা কিছু কৈছে মোৰ লগত এগৰাকী অধিবক্তা আছে মই তেখেতক আমাৰ ফোনযোগে আছিলে সেই সকলোখিনি কথা বৰ্তমান কিছু লগত মত বিনিময় কৰি আছে কিন্তু এই মুহূৰ্তত কব পৰা যায় যে ৰাকেশ পালে সেই সময়ত আছিলে যিখন বজাৰ মিলিছিল এডিঅ' চাকৰি হওক বা সেয়া এ চি এছ এ পি এছৰ ক্ষেত্ৰতে হওক সকলোখিনি ক্ষেত্ৰতে আছিলে সেই সময়ত এখন বজাৰ আচলতে গঢ়ি তুলিছিল যিখন বজাৰত কেৱল পইচা দিলে এটা চাকৰি কিনিবলৈ বাকীয়ে যি সেই কথাখিনি আছে বিশেষ ন্যায়াধীশৰ আদালত উন্মোচন হৈছে যে কেনেধৰণে টকা দি কেৱল এই বসন্ত দলে সামেদুৰ ৰহমানৰ জৰিয়তে তেখেতসকলে একাংশ পাৰ্টীৰ পৰা টকা তোলে আৰু সেই টকা ৰাকেশ পাললৈকে যায় আৰু সেই তাৰপিছত সেই পাৰ্টীসকলে তেওঁলোকে নিৰ্দিষ্ট সেই বহীত কমিক নম্বৰ দি তেওঁলোকে পৰীক্ষাত বহে আৰু তেওঁলোকে সেই চাকৰিটো লয় আৰু যাৰ ফলত একাংশ শিক্ষিত নিবনুৱা যুৱক যুৱতী সেই সময়ত আচলতে বঞ্চিত হৈছিল যাৰ ফলশ্ৰুতিত যিগৰাকী আচলতে বেদান্ত বিকাশ দাস তেওঁ সমগ্ৰ বিষয়টোক লৈ তেওঁ এগৰাকী ভুক্তভোগী তেওঁ সেই ভুক্তভোগী যুৱকজনে আচলতে সেই সময়ত ভঙা ঘটনা যেতিয়া গোচৰটো ৰুজু কৰিলে তেতিয়াই তদন্তকাৰী বিষয়া যেতিয়া তদন্ত প্ৰথমে আৰম্ভ কৰিছিল 2017 চনত তেতিয়া তেওঁ আচলতে হতবাক হৈছিল যে তেওঁ যিকেইগৰাকী পাৰ্টীক সেই সময়ত তেওঁ জেৰা কৰিছিল সকলোৱে সেই কথা স্পষ্টকৈ কৈছিল যে বসন্ত দলীৰ জৰিয়তে বা সামেদুৰ ৰহমানৰ জৰিয়তে কেনেধৰণে আচলতে ৰাকেশ পালৰ লগত তেওঁলোক যোগাযোগ হৈছিল তেওঁলোকে লাখ লাখ টকাৰ বিনিময়ত সেই এটা এটা এডিঅ' চাকৰি তেওঁলোকৰ মাজত ক্ৰয় বিক্ৰয় হৈছে সেই সকলোখিনি কথা পাইছে আৰু সেই সময়ত যিকেইগৰাকী তদন্তকাৰী বিষয়া আছে সেই তদন্তকাৰী বিষয়াসকলে আচলতে তেওঁলোকে যি পানী নখকা চাৰ্জশ্বীট সেই সময়ত আচলতে লিখিছিল আৰু তাৰ ফলশ্ৰুতিত আজি এই 32 গৰাকী আচলতে বিষয়া কৰ্মচাৰী পৰা ৰাকেশ পাল পুনৰ দোষী সাব্যস্ত হৈছে 14 বছৰ পৰ্যন্ত ৰাকেশ পালে পুনৰ কাৰাবাস খাটিব লাগিব এই ধৰণৰ যি এটা প্ৰক্ৰিয়া সেই সময়ত যিসকল তদন্তকাৰী বিষয় আছে তেওঁলোকে কোনো ধৰণৰ আচলতে ত্ৰুটি ৰখা নাছিল আৰু তেওঁলোকে সেই ত্ৰুটি নৰখাৰ ফলত আচলতে এই ধৰণৰ এটা শাস্তি বিহা হৈছে বা দোষী সাব্যস্ত হৈছে কিন্তু লগতে আৰু এটা চকুত পৰা দিশ হৈ পৰিল যে এই গোটেই ৰায়দানটোত যিখিনি কথা কোৱা হৈছে 13 চনৰ যি 88 গৰাকীৰ সমগ্ৰ যি বেটছ আছিলে বা যিসকলে নিযুক্তি লাভ কৰিছিলে তেওঁলোকৰ ক্ষেত্ৰত যি কথা আদালতে চৰকাৰক কৈছে সেইটো এটা গুৰুত্বপূৰ্ণ দিশ বিৰিঞ্চি
নিশ্চয়কৈ আচলতে আৰু এটা কথা এই ক্ষেত্ৰত ক'ব লাগিব যে সেই তদন্তকাৰী বিষয়া সেই সময়ত যিকেইগৰাকী আছিল তেওঁলোকক পৰৱৰ্তী সময়ত আচলতে তেওঁক সেই সলনি কৰা হৈছিল আৰু সেই সলনি কৰা সময়খিনিতে হয়তো কোনো এগৰাকী তদন্ত বিষয়া হয়তো ক'ৰবাত গাফিলতি কৰিছে কিয়নো যিকেইগৰাকী এঘাৰগৰাকী দুখমুক্ত ঘোষণা কৰা তাৰ মাজত আছে বিকাশ পিঞ্চা যিগৰাকী বিকাশ পিঞ্চাই যে টকা দিছিল সেই কথা সেই সময়ত স্পষ্ট হৈছে কিন্তু তেওঁৰ বিৰুদ্ধে কিন্তু সেই সময়ত তদন্তকাৰী বিষয়া আদালতত তথ্য পোৱা তথ্য প্ৰমাণ কিন্তু তেওঁ জমা দিব নোৱাৰিলে যাৰ ফলশ্ৰুতিত মোৰ লগত এই মুহূৰ্তত এগৰাকী অধিবক্তা আছে মই তেওঁক আমাৰ হেল্ল' হয় ডাঙৰী আপোনাক স্বাগতম জনাইছোঁ আমি এই মুহূৰ্তত ষ্টুডিঅ'ৰ পৰা আপোনাৰ সৈতে যিহেতু সংযুক্ত হৈছোঁ আমি অকণমান আপোনাৰ পৰা জানিম গোটেই বিষয়খিনি আজি শাস্তিৰ হুকুমটো শুনোৱা হৈছে আপোনাৰ গোচৰত আপোনাৰ যিকেইজন অভিযুক্ত আছিল 44 অভিযুক্তৰ ভিতৰত আপোনাৰ 32 অভিযুক্তৰ আপোনাৰ দোষী সাব্যস্ত হৈছে তেওঁলোকৰ ভিতৰত 29 কৃষি উন্নয়ন বিষয়া তেওঁলোকক ভাৰতীয় দণ্ডবিধি আইনৰ দুটা শাখা 420, 468 ৰেড উইথ 120 4 বছৰ কাৰাদণ্ড বিহা হৈছে কিন্তু সেই 4 বছৰ কাৰাদণ্ডকেইটা তেওঁলোকে একেলগে ভুগিলেই হ'ব ইটোৰ পিছত কেনেকৈ নহয় ইটোৰ পিছত সিটোকৈ ভুগিলে যিটো কনজিকিউটিভ ৰানিং চেণ্টেঞ্চেছ বুলি কোৱা হয় সেইটো তেওঁলোকৰ ক্ষেত্ৰত দিয়া হোৱা নাই তেওঁলোকক কনকাৰেণ্টলি চেণ্টেঞ্চকেইটা তেওঁলোকৰ চলিব দুজন সদস্য লোকসেৱা আয়োগৰ সামিদুৰ ৰহমান আৰু বসন্ত দলে তেওঁলোকক ভাৰতীয় দণ্ডবিধি আইনৰ এই দুটা শাখা যিকেইটা মই ক'লো সেই গোটেইকেইটা শাখাৰ অন্তৰ্গত তেওঁলোকক 7 বছৰ 7 বছৰকৈ কাৰাদণ্ড বিহা হৈছে দুৰ্নীতি নিৰোধ আইনৰ 7 শাখা মতে তেওঁলোকক 7 বছৰ কাৰাদণ্ড বিহা হৈছে আৰু দুৰ্নীতি নিৰোধ আইনৰ শাখা 13(2) মতে 13(2)ৰ অন্তৰ্গত তেওঁলোকক 10 বছৰৰ কাৰাদণ্ড বিহা হৈছে গতিকে 7, 7, 7 আৰু 10 কিন্তু তেওঁলোকৰ এইকেইটা কাৰাদণ্ড তেওঁলোকে একেলগে ভুগিলেই হ'ব ইটোৰ পিছত সেইটোকৈ নহয় যিটো কৃষি উন্নয়ন বিষয়ৰ ক্ষেত্ৰত যিটো কনকাৰেণ্ট ৰানিং অফ চেণ্টেঞ্চেছৰ কথা কোৱা হৈছে মূল পাৰ্থক্যটো হৈছে আপোনাৰ ৰাকেশ পলক যিটো কাৰাদণ্ড বিহা হৈছে তেওঁ এই গোটেই 4টা শাখাৰ অন্তৰ্গত তেওঁলোকক তেওঁ কাৰাদণ্ড বিহা হৈছে কিন্তু তেওঁৰ কাৰাদণ্ডকেইটা ইটোৰ পিছত সিটোকৈ চলিব অৰ্থাৎ এটা কাৰাদণ্ড শেষ হোৱাৰ পিছত ইটো কাৰাদণ্ড আৰম্ভ হ'ব গতিকে তেনেকৈ যদি চাওঁ 7, 7, 7 আৰু 10 31 বছৰ তেওঁ কাৰাদণ্ড বিহা হৈছে কিন্তু ভাৰতীয় ফৌজদাৰী গোচৰ বিধি মতে এটা গোচৰত আপোনাৰ যিকোনো এজন দোষীক আপোনাৰ 14 বছৰতকৈ বেছি কাৰাদণ্ড বিহিব নোৱাৰে গতিকে সেই 31 বছৰৰ যিটো সময়সীমা কাৰাদণ্ড সেই কাৰাদণ্ড তেওঁ 14 বছৰ তেওঁ জেলত থাকিলেই হ'ব কিন্তু সেই 14 বছৰৰ পৰা তেওঁ ইতিমধ্যে গোচৰ প্ৰক্ৰিয়াৰ সময়ত 4.5 বছৰ জেলত আছিলে সেইটো বিয়োগ হ'ব 14 বছৰৰ পৰা হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এইখিনি আপুনি সবিস্তাৰে জনালে ধন্যবাদ খবৰধাৰা আমি অব্যাহত ৰাখিম এইখিনিতে লৈছোঁ এটা চমু বাণিজ্যিক বিৰতি।